ভালে মোৰ ইউটিউব চেনেল ৰেল সমূহ ফেমিলি ব্লগ লৈ আপোনালোকক স্বাগতম। আজি ৰাতিপুৱা সময় এতিয়া 7টা বাজিছে, মই ব্লগটো ষ্টাৰ্ট কৰি দিছো। আজি কৈ দিয়া কি খাবা তুমি? দুপালা তুমি কি খাবা কৈ দিয়া? আজি মেগী বনাইছো, সদায় খোৱা নহয় দে, আমি কেতিয়াবাহে খাওঁ। নজি মেগি বনাইছো, ল'ৰাকেইটা মেগি মেগি কৈ থকা কাৰণে ল'ৰাটো কেনেকে কৈ থাক, বহুত মৰম লাগি যায় অ' ল'ৰাটো। মই ফ্ৰিজৰ পৰা ব্ৰেডখিনি লৈ ল'ম, ডিম দুটা ওলাই ল'ম, এটাই কৰি দিম, দুটা নকওঁ, বেছি ডাঠ ডাঠকৈ কৰিলে খাবলৈ বেয়া। এটা ল'ম বুলি ভাবিছোঁ, দুটা ল'মহে। এইখিনি এইখিনি সিহঁতৰ দুটালে মেগী বনাই দিলোঁ, মানে ভাজি নাই কৰা, ল'ৰাটো বইল কৰাৰ পিছত যদি ভাজি দিয়া হয় খাবলৈ মন নকৰে, সেইকাৰণে মই এনেকৈয়ে অকণমান এইখিনি পানীখিনি খোৱা নহ'ব, অকল এইখিনিকে উঠাই অকণ অকণ খাবা কিনো সেনেকৈ। হোৱাইট ব্ৰেড, ব্ৰাউন ব্ৰেড, এই দুই ব্ৰাউন ব্ৰেডটো হ'ল মই খাম আজি। হোৱাইট ব্ৰেডটো সিহঁতৰ ডিমটো যে দুটা আনিম বুলি ভাবিছিলোঁ, এটাই কৰিম, এইটো এটাই ভাঙি পাতলকৈ লগাই কিনি সিহঁতক তাৱাত গৰম কৰি দিম, সেনেকৈ খাব। বেছি ডাঠকৈ দিলেও মানে খাবলৈ ভাল হ'লেও সিহঁতে আকৌ পাছত বেলেগ বস্তু খাবলৈ মন নকৰিব। তেনেহ'লে মই বনাওঁ, আপোনালোকেও চাই যাব বলক। কি খাইছা? খাবলৈ জানে? অঁ খোৱা খোৱাটো নালাগে দিয়া। তুমি ইয়াৰ পৰা প্লেটৰ পৰা খোৱাচোন, প্লেটৰ পৰা খোৱা, মিঠা নাই খাবলৈ, গৰম গৰম, লাহে লাহে খোৱা, প্লেট ওচৰত নি ল, ল'ৰাটো মেগী খাব জানে ন, নিজে নিজে মিঠা কৈ দিয়া এনেকে, থেংক ইউ, লাইক কৰি দিয়া এনেকে, গৰম গৰম গৰম। হ'ব মা, মই মেগী খাইছোঁ, পানী খাবা? অঁ পানী আনি দিম দেই, মই মেগী খাই লওঁ কৈ দিয়া। ল'ৰাটো কেনেকৈ মেগী খাইছে দেখিছেনে আপোনালোকে? এইখিনি এতিয়া মই তাৱাখন পাতিলোঁ, ইয়াৰ ৰিফাইন তেল অকণ দি দিছোঁ, লগতে ব্ৰেডটো একেবাৰে চিম্পলকৈ কৰিম, কেতিয়াবা খায় কেতিয়াবা নাখায়। এইখিনি মই ডিমখিনি ইয়াত ডিমখিনি মই প্লেট বহল প্লেট, মানে ব্ৰেডটো যিমান ডাঙৰ সিমানটো বহলত আপুনি ডিমখিনি গলি লয় তেতিয়া লগাবলৈ ভাল, এনেকৈ কৰি দিম। তাৱাখন দি কেৰাহীত সৰু সৰুকৈ পিচকৈ কাটিও মই কেতিয়াবা বনাওঁ, ব্ৰেডটো সৰু হ'লে মানে তেতিয়া আকৌ ভাল লাগে, এই দিব ডাঙৰ ডাঙৰ ব্ৰেড, কাটাটো একেবাৰে কাটি ল'ম, ল'ৰাটো তেতিয়া খাবলৈ ভাল হ'ব। এইখিনি আপুনি ইমানটো জোখত পিচ পিচকৈ কটা পাছত আপোনালোকে বনাব পাৰে, মই সেই শ্বৰ্টকাট কৰিছোঁ, একেবাৰে গোটাকৈ কাটি লৈছোঁ। এইখিনি দেখিছেনে, এনেকৈ কৰি ইয়াত থৈ দিম, আৰু অকণ দেখিছেনে গোটাই দিলোঁ। এইখিনি ওচৰৰ পৰা দেখিছেনে
এনেকে যে মই কৈছো ইয়া তেল আপনা লগে দেখিছে একেবে নাম মাত্র এক চামচ নহয় এ ভিতর গরম হবল লাইটত থাকিলে সঁচাকে তেল কম খাব লাগিব চেনি খোৱা একেবাৰে এৰি দিব লাগিব এইখিনি মোৰ ব্ৰেড ব্ৰাউন ব্ৰেড বিলাহী দি এনেকৈ খাম মোৰ ব্ৰেকফাষ্ট ডিম খাব পাৰোঁ তথাপিও ডিম খালে বহুত বহুত হৈ যাব সেইকাৰণে ব্ৰেডটো দুপিচ মানে আৰু বহুত এতিয়া ডায়েটত ক'বলৈ গ'লে এপিচ খাব লাগে গাখীৰ এগিলাছ মই গাখীৰ নাখাওঁ কাৰণে ব্ৰেডটো দুপিচ লৈছোঁ লগতে বিলাহী আৰু ল'ৰাটোলৈ এনেকৈ মানে সৰু সৰুকৈ চিকটি দিম আকৌ ডাঙৰটোৰ কাৰণে এইখিনি সেইটো দাদাক দিয়া তুমি খাব পাৰিছা সঁচাকৈ খাবলৈ বৰ ধুনীয়া একো দিব নিদিয়াকৈ গৰম কৰিছোঁ বিলাহীখিনি এনে ভাপত পালে অকণ সিজা নিচিনা হয় খাবলৈ বহুত ধুনীয়া খাইছোঁ আপোনালোকে খাই যাওক এতিয়া দুপৰীয়া আঢ়ৈটা বাজিলে মই যে ৰাতিপুৱা ব্ৰেকফাষ্টত খালোঁ ব্ৰাউন ব্ৰেড এতিয়া মই দুপৰীয়া সাজত ল'ম ভাত এইকেইটা দেখিছেনে লগতে চব্জি যিকোনো চব্জি খালি ভাতটো আপুনি কমাই দিব এইখিনি চব্জি মোৰ মাছৰ লগত বিলাহী বনাই থৈ দিছোঁ এইখিনি বাৰীখিনি খাই লওঁ মই আপোনালোকক দেখুৱালোঁ মই দুপৰীয়া লাঞ্চত কি খাওঁ লগতে তিয়ঁহ থাকিলে তিয়ঁহ এটা লৈ ল'ব মোৰ তিয়ঁহ নাই সেইকাৰণে লোৱা নাই ভাতটো কমকৈ ইমানকেইটামান তাৰপৰা চব্জি যিকোনো তাৰপৰা তিয়ঁহ সেনেকৈ তেতিয়াহ'লে মই খাই লওঁ আপোনালোকক আকৌ দিনত লগ পাই আছোঁ হেল্ল' এভৰিওৱান এতিয়া গধূলি 7:30 বাজিলে মই যে ক'লোঁ ডিনাৰত মই কি খাম আজি দিনত মই কি খাম মানে আজি গধূলি বৰষুণ দিয়াৰ কাৰণে পকৰা বনাইছিলোঁ পিঁয়াজ দি কিনি মানুহজনক মানে গধূলি চাহ তাৰে মানে বেছি হোৱাৰ কাৰণে সেইখিনি মই এইখিনি বনাই ল'লোঁ ইয়াৰে মই খুব বেছি 5-6টামানহে খাম এইটোৱে মোৰ ডিনাৰ বুলি ক'ব পাৰে আপোনালোকৰ বেলেগ দিনা ধুনীয়াকৈ মই ব্ৰেকফাষ্ট ডিনাৰ লাঞ্চ বেলেগকৈ ভিডিঅ' এটা বনাম আজি ইয়াৰে 5-6টামান খাম আৰু চব্জি যি চব্জি থাকে মই তাৰে চব্জিখিনি খাম এতিয়া 7:30 বাজিলে মই খাই লওঁ নহ'লে 8টাৰ ভিতৰত মই খাবই লাগিব মই সেনেকৈ টাইম টেবুল বনাই লৈছোঁ আপোনালোকেও সেনেকৈ যিমান পাৰে ৰাতিৰ সাঁজটো আপোনালোকে 8টাৰ ভিতৰত মুঠতে 7:30 ভিতৰত খাই শেষ কৰিব তেতিয়া মানে হজম তেতিয়া শুওঁতে শুওঁতে 10:00, 10:30, 11:00 বাজিব তেতিয়া বহুতখিনি হজম হয় সেইখিনি সময়ত হোৱাৰ আগত আপুনি পাৰিলে 2 গিলাচ, 3 গিলাচ একেবাৰে নোৱাৰিলেও 1 গিলাচ পানী খাই শুব আপোনাৰ টোপনিও ভাল হয় বেলেগ দিনা সঁচাকৈ মই ধুনীয়াকৈ ভিডিঅ'টো বনাম আজি যিহেতু এতিয়া সৰহ হ'ল কাইলৈ লোকে আহিলে এই গৰম গৰম পকোৱা খাবলৈও এতিয়া বেয়া হ'ব সেইকাৰণে মই এইখিনিয়ে খাওঁ তাৰ ল'ৰাকেইটাও খাব ইমান নাজানে সৰুটোতো নাখায় ডাঙৰটোৱে দুটামান খালে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ প্লিজ ভিডিঅ'টো ভাল পালে মোৰ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই